আমাৰ যথেষ্ট খুব ভাল ধৰণে আয়োজন কৰা হৈছে। আপোনালোকে দেখা পাব আমাৰ চাৰিওফালে যদি চাই গোটেই ভাৰতবৰ্ষৰ যিমান কৃষ্টি সংস্কৃতি আছে, নৃত্য, শাস্ত্ৰীয় নৃত্য, লোকনৃত্য, গোটেইখিনি আমি ইয়াতে আনিবলৈ চেষ্টা কৰিছো। আৰু আমাৰ পৰিৱেশ কলা বিভাগৰ এইটো প্ৰথম টিম প্ৰতিষ্ঠা দিব। যোৱা 2023 চনৰ অক্টোবৰ মাহত আমাৰ বিভাগটি প্ৰতিষ্ঠা হৈছিলে আৰু আমাৰ বিভাগটিত তিনিটা বিষয় পঢ়িবলৈ পোৱা যায়, হিন্দুস্তানী ভোকেল মিউজিক, সত্ৰীয়া ডান্স আৰু খোল বাদ্য। খোল বাদ্য গোটেই ভাৰতবৰ্ষৰ ভিতৰতে আমাৰ এখন প্ৰথম ইনষ্টিটিউট য'ত মাষ্টাৰ ডিগ্ৰী কৰিব পাৰি খোল বাদ্যত। আৰু লগতে আমাৰ ডিপাৰ্টমেণ্টটোত 10 গৰাকীৰো অধিক ৰিচাৰ্চ স্কলাৰে আমাৰ ইয়াত লগত জড়িত হৈ আছে। আয়োজন আমাৰ খুব সুন্দৰকে হৈ আছে। ইতিমধ্যে আমাৰ ভক্তি মাতৃ আই কুন্দলা পাটোৱাৰী গোস্বামীয়েও তেখেতৰ মন্তব্য দাঙি ধৰিলে, গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৱে 80 বছৰ দাঙি ধৰিলে, চলাৰ ভাইচ চেঞ্চেলৰ ছাৰে ইতিমধ্যে আমাক সাৰুৱা ভাষণ তেখেতৰ দাঙি ধৰিছে। এনেধৰণে আয়োজন চলিছে, বিভিন্ন ধৰণৰ নৃত্যৰ হওক বা বাদ্যৰ হওক আৰু সংগীতৰ হওক বিভিন্ন অনুষ্ঠান চলি আছে আৰু আপোনালোকে উপভোগ কৰিবলৈ পাব। হয়, আচলতে আমাৰ বাবে আজি এটা খুব আনন্দৰ দিন, যিহেতুকে পৰিৱেশ কলা বিভাগৰ আজি প্ৰথম প্ৰতিষ্ঠা দিৱস আৰু ইয়াৰ অংশীদাৰ হ'বলৈ পাই ময়ো সুখী অনুভৱ কৰিছো। লগতে এই বিভাগটোৰ আমাৰ শিক্ষাগুৰু, আমাৰ ছিনিয়ৰসকলে আমাক বহু ধৰণে সহায় কৰে শিকাৰ ক্ষেত্ৰত। আৰু আটাইতকৈ লেখত ল'বলগীয়া কথাটো হ'ল যে এইখন বিশ্ববিদ্যালয়ৰ যিটো শিক্ষা ব্যৱস্থা সেইটো সম্পূৰ্ণ পৃথক আধ্যাত্মিকভাৱে আৰু ইয়াত শিকোৱাৰ শৈলীটো সম্পূৰ্ণ পৃথক। গতিকে খুব ভাল লাগিছে ইয়াতে আহি আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে নৃত্যৰ প্ৰতি আকৰ্ষিত হয়, মাষ্টাৰ্ছ কৰিম বুলি ভাবি আছে, বিভিন্ন অসুবিধাৰ বাবে কৰিব নোৱাৰে, এইখন উত্তম বিশ্ববিদ্যালয় য'ত তেওঁলোকে মানে শিক্ষা গ্ৰহণ কৰিব আহিব পাৰে। গতিকে আজিৰ এই অনুষ্ঠানটিত ময়ো অংশীদাৰ হবলৈ পাই বহুত বহুত সুখী অনুভৱ কৰিছো। লগতে আমাৰ মুৰব্বী শিক্ষয়ত্ৰী ডক্টৰ মণিকংকনা বৰ্মন বাইদেউকো বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো। আচলতে আমি এটা বছৰ পাৰ কৰিলো, আমাৰ আচলতে মোৰ এই কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয়ৰ যি পৰিৱেশ কলা বিভাগ, সেই পৰিৱেশ কলা বিভাগত আহি পেলাই ইয়াত আমাৰ মনোচাৰ মণিকংকনা মেমৰ যি শিকোৱা পদ্ধতি, সেই পদ্ধতিটো আচলতে মই বেলেগত নাপাম বুলিয়ে ইয়ালৈ আহিছোঁ। আৰু বিশ্ববিদ্যালয়ত আৰু তেখেতেও সত্ৰীয়া নৃত্যত অসমৰ এগৰাকী ডক্টৰেট ডিগ্ৰীধাৰী আৰু মনোচাৰৰ কথাটো ক'বই নালাগে, তেখেত খোল বাদ্যত অসমতে নহয় ভাৰতবৰ্ষৰ ভিতৰতে অভিজ্ঞ আৰু মহাপুৰুষ শংকৰদেৱ গুৰুজনাৰ যি কৃষ্টি সংস্কৃতি, এই সংস্কৃতিখিনি ধৰি ৰাখিবৰ কাৰণে কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয় পৰিৱেশ কলা বিভাগে বাৰুকৈয়ে প্ৰচেষ্টা হাতত লৈছে। আৰু আপোনালোকে সকলোকে দেখিলে গম পাব, আজি 3-4 দিন ধৰি পেলাই আমি এই আয়োজন কৰি আছো আৰু প্ৰতিটো লোক সংস্কৃতি, শাস্ত্ৰীয় সংস্কৃতি, গোটেইখিনি সংস্কৃতি আমি প্ৰদৰ্শন কৰাৰ লগতে আমি কায়িকভাৱেও সেইখিনিক আমি উপস্থাপন কৰাৰ চেষ্টা কৰিছোঁ। আৰু আচলতে আমাৰ যিটো মানসিকতা ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীখিনি যে নাচ গান কৰিলে আমাৰ ল'ৰা ছোৱালীখিনি বিপদে পৰিচালিত হ'ব, কিন্তু ইও যে এটা শিক্ষাৰ মাধ্যম, বৰ্তমান চৰকাৰে মাধ্যম হিচাপে যে ব্যৱহাৰ কৰিছে, UGCয়েও যে ইয়াক ৰিকমেণ্ড কৰিছে, এই বস্তুখিনি আচলতে ছাত্ৰ ছাত্ৰীসকলে বুজি পাব লাগে। আমাৰ আচলতে বিশ্ববিদ্যালয়ত আমি আগতে পঢ়া তথাপি আকৌ পঢ়িবলৈ আহিছোঁ এইকাৰণেই যে উঠি অহা বাকীখিনিকো যাতে আমি এই পদ্ধতি লৈ যাব পাৰোঁ। আৰু এটা কথা আমি ক'ব পাৰোঁ যে কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয়ৰ যি পৰিৱেশ কলা বিভাগ, আমাৰ যিটো প্ৰচেষ্টা, সেই প্ৰচেষ্টাই এদিন অসমত এটা নতুন ৰূপ দিব বুলি আমি আশা পাইছোঁ।